মাকনে কোৱাৰ নিচিনাকৈ সদায় নিচিনাকৈ সি কালিও ওলাই গ'ল মোবাইলটোলৈ। ডেইলি তেনেকৈ তাত দেৰি হয়। কিমান সময় ওলাই গৈছিলে? এই ভাত পানী খাওঁতে 9:15-20 হৈছে। গোটেইবিলাকে একেলগে খোৱাৰ পিছত সদায় মানে ফোনটো লৈ এনেই কথা পাতে, কেতিয়াবা ইয়াত কৈ কেতিয়াবা আমাৰ লগত কৈ। মানে তাৰ কোনো নিৰ্দিষ্ট স্থান নাই যে এটা জেগাতে শুব। তেনেকুৱাকৈ ক'ত গ'ল, ৰাতিপুৱা মিস্ত্ৰীজনে ক'লে যে তোমাৰ এজন পৰি আছে, লগে লগে থানাত গ'লো। একো গম নাপাওঁ, কাৰণ আমাৰ এইটো এটা ৰুটিন থাকে, ৰাতিপুৱা সোনকালে উঠিব লাগিব, কাম কৰিব লাগিব, তো ইমান ৰাতিলৈকে আমাৰ জাগি থকাটো অসম্ভৱ কথা। কি কাম হয়, আপোনাৰ কি কাম কৰে? এইবিলাকে বৰিঙৰ কামে কৰোঁ, জলজীৱনৰ কাম কৰি আছোঁ। ঘৰ ক'ত আছিলে ল'ৰাটো? ল'ৰাটোৰ ঘৰ জানো মানে মৰিগাঁও ডিষ্ট্ৰিক্ট গছৰগুৰি বুলি কয়, বাছ ইমানখিনিয়ে জানো। বাকী তাৰ ঘৰত যোৱাও নাই, কোন আছে কোন নাই এইটো নাজানো। একেলগে কাম কৰে নেকি? একেলগে কাম কৰোঁ, আজি প্ৰায় 2 হৈছে তাক লগ পাব। যেতিয়া আহিছে তেতিয়াৰ পৰাই লগ পাইছোঁ, তেতিয়াৰ পৰাই চিনি পাওঁ আৰু, ইমানখিনিয়ে আৰু, বিশেষ একো নাজানো। ঘটনাটো ৰাতিপুৱা মোৰ যি মানে পকা মিস্ত্ৰী আছিলে, তেওঁ ফোন কৰিছে যে দাদা এনেকৈ ৰাতিপুৱা শুই উঠি এনেকৈ ল'ৰা এজন পৰি থকা দেখিছোঁ। তাৰপিছত তেওঁলোকে থানালৈ গ'ল, খবৰ দিলে, ময়ো আহিলোঁ থানালৈ। থানাৰ পৰা আমাৰ এছ এছ আৰ লগত আহি ইয়াত দেখিলোঁ আৰু ঘটনাটো। ঢুকাইছে মানে জেগাটো অলৰেডি। ওপৰৰপৰা মানে সন্দেহটো তেনেকুৱাই কৰা হৈছে, ওপৰৰপৰা পৰাৰ নিচিনা। নাই নাই তেনেকুৱা কথা নাই, তেওঁলোকে ৰাতি চবেই একেলগে ভাত খাইছে বুলি কৈছে লোকৰকেইজনে। লোকৰকেইজনে ল'ৰাটোৰ নাম এতিয়া কোৱা মতে আপোনাৰ নিতু বৰদলৈ নে কিবা এনেকৈ কৈছে। ঘৰ মৰিগাঁও। অঁ কামটো মোৰ দায়িত্বত। তেওঁলোক আহিছে যোৱাকালি মোৰ ইয়াতে আপোনাৰ ডিপ টিউবৱেলৰ বৰিং কৰিবৰ কাৰণে যোৱাকালিহে আহিছে। হয় যোৱাকালি আহিছিলে। নাই নাই কাম আজি ৰাতিপুৱাৰ পৰা আৰম্ভ কৰাৰ কথা আছিলে। মই মানে ভাবিছিলোঁ মই 7 বজাত আহিম, আৰম্ভ হ'ব কাম। তাৰপিছত সেই 6 বজাত ফোন কৰিলে ন তেনেকুৱা হ'ল বুলি।